মুক্তিযোদ্ধা সত্যলতা গগৈৰ 100 বছৰীয়া জন্মদিন পালন। ফিলবাৰীত ৰাজহুৱাভাৱে উদযাপিত আইতা সত্যলতা গগৈৰ 100 বছৰীয়া জন্মদিন। তিনিচুকীয়া জিলাৰ ফিলবাৰী শংকৰদেৱ ভিকুনিকেতনত তিনিচুকীয়া জিলাৰ একমাত্ৰ জীৱিত মুক্তিযোদ্ধা সত্যলতা গগৈৰ 100 বছৰীয়া জন্মদিন ৰাজহুৱাভাৱে পালন কৰা হয়। 1921 চনত শিৱসাগৰৰ নিতাইপুখুৰীত জন্মগ্ৰহণ কৰা আইতাই সেই সময়ত স্বাধীনতা আন্দোলনত ভাগ লোৱাৰ লগতে জাতিৰ পিতা মহাত্মা গান্ধীৰ সান্নিধ্য লাভ কৰাৰ সৌভাগ্য অৰ্জন কৰিছিল। স্বাধীনতা আন্দোলনৰ অগ্ৰণী নেতা তীখেশ্বৰ বৰগোহাঁই, উমাকান্ত ৰাজা, বুদ্ধীন্দ্ৰ ৰাজখনিকৰ, সোমেশ্বৰ কাকতিৰ দৰে বহুকেইজন সংগ্ৰামীৰ সৈতে ভাৰতৰ স্বাধীনতা আন্দোলনত জঁপিয়াই পৰিছিল। আজি 100 বছৰ সম্পূৰ্ণ হৈছে। আজি আমি একচুৱেলি ভাল লাগিছে, ফিলবাৰী অঞ্চলত আমি 100 বছৰ গৰকা এগৰাকী আইতাক পাইছোঁ আৰু আমি জন্মদিৱস পালন কৰিব পাৰি আমি সুখী হৈছোঁ আৰু আমি তেখেতৰ দীৰ্ঘায়ু কামনা কৰিছোঁ। আৰু লগতে আমি আমাৰ এই অনুষ্ঠানটো পাতি আমাৰ ছাত্ৰ ছাত্ৰীসকলক যিখিনি আমি দেখুৱাবলগীয়া আছে, আদৰ্শ কৰিব দেখুৱাবলগীয়া আছে আৰু যিসকল ফিলবাৰী আৰ্মি কেম্পৰ মেজৰ আহিলে, ফিলবাৰী চাহ বাগিচাৰ পৰিচালক আহিলে, আমাৰ ডুমডুমা ফিলবাৰী ছিনিয়ৰ ছেকেণ্ডেৰী অধ্যক্ষ মহোদয় আহি বক্তব্য ৰাখিলে। ফিলবাৰী বাসী হিচাপে আমি গৌৰৱ অনুভৱ কৰোঁ যে মুক্তিযুঁজ আৰু সত্যলতা আইতা আমাৰ ফিলবাৰী অঞ্চলৰ। এখেতে যোৱা বছৰ 100 বছৰ সম্পূৰ্ণ কৰিছিলে, কিন্তু ক'ভিড মহামাৰীৰ বাবে আমি একো অনুষ্ঠান অনুষ্ঠিত কৰিব নোৱাৰিলোঁ। কিন্তু এইবাৰ খুব খৰতকীয়াকৈ আমি আইতাৰ, আজি সমগ্ৰ অসম ভাৰতবৰ্ষই তেখেতক চিনি পায়, মুক্তিযুঁজাৰ লগতে আন্না হাজাৰে আন্দোলনত তেখেতে 16 দিন অন্বেষণ কৰিছিলে আন্না হাজাৰৰ লগতে। সেই গতিকে আমি আইতাক লৈ ফিলবাৰীবাসী হিচাপে গৌৰৱ অনুভৱ কৰোঁ। আজি আমি আইতাৰ খুব অনুষ্ঠুপীয়াকৈ হ'লেও খৰখেদাকৈ 101 বছৰীয়া জন্মদিন শংকৰদেৱ শিশু নিকেতন অনুষ্ঠিত কৰোঁ। উল্লেখযোগ্য যে আইতাৰ প্ৰয়াত স্বামী নবীন গগৈও স্বাধীনতা আন্দোলনৰ এগৰাকী সেনানী আছিল। বৰ্তমান তিনিচুকীয়া জিলাৰ ফিলবাৰী অঞ্চলৰ গাভৰুভিটিত বসবাস কৰা আইতাই 2011 চনত সমগ্ৰ দেশত আন্না হাজাৰীয়ে গঢ়ি তোলা দুৰ্নীতি বিৰোধী আন্দোলনৰ 13-দিনীয়া অনুষ্ঠানতো ভাগ লৈছিল। ये तो बहुत खुशी का अवसर है जो हमारा इतना बड़ा फ्रीडम फाइटर है, जिन्होंने इतने सालों से मशक्क़त करके, मेहनत करके, सेक्रीफाइस करके हमारे देश को आज़ादी दी है। तो ये हमारा फ़र्ज़ बनता है, जो नई पीढ़ी है उनका फ़र्ज़ बनता है कि हम उनके लिए कुछ करें, और जो आने वाला पीढ़ी है उनको मैम से प्रेरणा लेना चाहिए कि आज़ादी ऐसा ही नहीं मिला है, मशक्क़त के बाद, इतना मेहनत के बाद, इतना सेक्रीफाइस के बाद मिला है। तो हमें हमेशा असम हो गया, अपना क्षेत्र हो गया, जितना भी अपना स्कूल हो गया, उसके लिए मेहनत करके एक सही दिशा में जाना है। तो युवा पीढ़ी के लिए जो मैम है वो एक रोल मॉडल की तरह काम करना चाहिए, और युवा पीढ़ी को सीखना चाहिए मैम से कि कैसे अपने क्षेत्र और अपने जो स्कूल है, अपना असम है, उसको कैसे बेहतर बनाया जा सके। आईटीआर जन्मदिन उद्यापनर ए अनुष्ठान फिलबाड़ी हेना साउनर हेना विषया, फिलबाड़ी चाह बगिचार परिचालक, বহুকেইজন বিশিষ্ট ব্যক্তি আৰু শংকৰদেৱ শিশু নিকেতনৰ শিক্ষক শিক্ষয়িত্ৰীৰ লগতে ছাত্ৰ ছাত্ৰীসকল উপস্থিত থাকে। মই মানে ইমান আনন্দ লাগিছে, কিন্তু পিছে এটা কথা দেই, এই মানে এতিয়া লগ পাইছোঁ কাৰণেহে ফূৰ্তি লাগিছে। ঘৰত থাকিলে নিজান জানকৈ থাকোঁ যে আজিয়ে মৰি থাকিম, যে আজিয়ে মৰি থাকিম, এনেকুৱা লাগে, কি কৰিম এতিয়া, অকলে অকলে থাকি বেয়া পাওঁ যে, আৰু কাৰণো কম, আৰু কোনো মোলে বুচৰ ওচৰলৈ নেযায়, মইতো কাৰো ঘৰলৈ যাব নোৱাৰোঁ, সকাম খাব নোৱাৰোঁ, বিয়া খাব নোৱাৰোঁ, তেতিয়াহ'লে মইনো আৰু বিয়া থাকি কি শান্তি পাম। সেই গতিকে মৃত্যু হোৱাই ভাল বুলিয়েই চিন্তা কৰোঁ, কিন্তু এনেকুৱাকৈ সমাজ আকৌ যদি মৃত্যু হ'ব সিহঁতে নেপালোঁ, এতিয়া ভাগ্য ভাল, মোৰ তিনিজনীয়া কপালখন সিমান বেয়া নহয়। www.anyindianews.com আপুনি ভিজিট কৰক প্ৰতিটো নিউজ, আমাৰ ফেচবুক পেজ এনি ইণ্ডিয়া নিউজ ফলো কৰক আৰু ভিজিট কৰক anyindianews.com।